আজি অসমৰ বাবে এক ঐতিহাসিক দিন। মহামহিম ভাৰতৰ ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মু মহোদয়াই ধুবুৰীত নৱমখন চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেল জনসাধাৰণৰ বাবে উৎসৰ্গা কৰে। ইয়াৰ লগতে তেখেতে আই আই টি গুৱাহাটীত পৰম কামৰূপা ছুপাৰ কম্পিউটিং ফেচিলিটি, হাই পাৱাৰ এক্টিভ আৰু পেচিভ কম্পনেণ্ট লেবৰেটৰী অৱ স্বামীৰ ৰাইজৰ বাবে উৎসৰ্গা কৰে। মাননীয় ৰাষ্ট্ৰপতি মহোদয়ে অসমৰ ডিব্ৰুগড় আৰু মধ্যপ্ৰদেশৰ জবলপুৰত নেশ্যনেল ইনষ্টিটিউট অৱ ভাইৰলজিৰ মাণ্ডলিক ইনষ্টিটিউটটো ভাৰ্চুৱেলি উদ্বোধন কৰে। এই উন্নয়নমূলক পদক্ষেপসমূহে অসমৰ উন্নয়নৰ ক্ষেত্ৰত এক নতুন যুগৰ সূচনা কৰিব। অত্যাধুনিক সা সুবিধা সম্পন্ন ধুবুৰী চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলে সুলভ চিকিৎসা সেৱা প্ৰদানেৰে জনসাধাৰণক উপকৃত কৰিব। অনুষ্ঠানত ৰাজ্যপাল অধ্যাপক জগদীশ মুখী, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ভাৰতী প্ৰবীণ পাৱাৰ, মন্ত্ৰী কেশৱ মহন্ত, আই আই টি গুৱাহাটীৰ সঞ্চালক অধ্যাপক টি জি সীতাৰাম আৰু অন্যান্য গণ্য মান্য ব্যক্তিসকল উপস্থিত আছিল।